মাকে দেখা নাই, মা কলো গল বাৰু। তাকেহে ময়ো চাই আছো, মাক দেখা নাই যে কত বা গল। ও মোৰ পোনাকিটা, তোমালোকে ইয়াতে বহি আছা, বৰ ধুনীয়া খবৰ এটা লৈ আহিছো তোমালোকলে। মা তোমাকে বিচাৰি আছিলো আমি, কি ধুনীয়া খবৰ আনিছা। আকৌ মাছ খাবলৈ পোৱা দিন আহিছে আৰু পিছা মোৰ পোনাকিটা। পিছে কেনেকে মা? ও পোনাকিটা, সিদিনাখন যে মাছ চুকুৰি আনিছিলো মানুহটোৱে আজি পুনৰ মাছ নিছে, কেনেকে আজি চুৰ কৰা যায়? ও মা মোৰ মাছ খাবলৈ বহুত মন গৈছে, যেনেকে হ'লেও আনিবই লাগিব। কিন্তু পোনাহঁত আজি অকলে গ'লে মই মাছ আনিব নোৱাৰিম, এইবাৰ আমি বুদ্ধি এটা কৰিব লাগিব। কি বুদ্ধি মা? তোমালোককেইটাও আজি মোৰ লগত যাব লাগিব, তুমি যদি নিয়া আমি কিয় নাযাম। পিছে আমি গৈ কি কৰিম মা? তোমালোকে গৈ পিনি মানুহকেইটাৰ আগত ওলাই দিবা প্ৰথমতে, ইনেও সিহঁতৰ আমাৰ ওপৰত খং উঠি আছে, তোমালোকক তেতিয়া সিহঁতে খেদি যাব। আৰু সেই চেগতে মই ভিতৰলৈ গৈ পিনি মাছটো লৈ আহিম। মা ইমান ধুনীয়া আইডিয়া, আমি সন্মুখেদি মানুহকেইটাৰ ওচৰলৈ যাম, তুমি পিছফালে দি গৈ পিনি মাছটো লৈ আহিবা। হ'ব মোৰ পোনাকিটা। অ' মা এতিয়া দেৰি নকৰোঁ আৰু, মাছৰ কথা শুনি মোৰ জিভাৰ পানী পৰিলেই, মোৰ পোনাকিটা মাছৰ ইমান লগীয়া আৰু। ব'লা ব'লা, দেৰি নকৰোঁ বাৰু, মই যেনেকৈ কৈছোঁ তেনেকৈ কৰিবা কিন্তু। হ'ব মা, ব'লা এতিয়া। ভালে কৰিলা হিৰামন কাই, ডাঙৰ মাছ এটা বহুদিন হল খোৱাই নাই, আজি তোমাৰ ঘৰতে দবাই দিম। মই মাছ আনিলো যেতিয়া তুমি কিহৰ চিন্তা কৰিছা হে, তোমাকে কি খামনি আমি? এতিয়া মই যাওঁ তেন্তে, তুমি আহিবা কিন্তু। হ'ব হ'ব হিৰামন কাই, মই যাম দিয়া। বহুত দিন মাছ খোৱা নাছিলো, আজি হিৰামন কাই নিমন্ত্ৰণটো দিয়াৰ কাৰণে মনতে ভালেই লাগিছে। দুপৰীয়া গৈ ডাঠ পিছকে দবাই আহিব লাগিব। অ মা, পাপা ক'ত গ'ল? মাজনী, পাপা বজাৰলৈ গ'ল আকৌ, পাপাই আহোঁতে মাছ এটাও লৈ আহিম বুলি কৈছে ডাঙৰ চাই। অ মা, পাপাই মাছ আনিব, মোৰ বহুত মাছ খাবলৈ মন গৈ আছে, এদিনো যেন ভালকৈ মাছ খাবই পোৱা নাই। ইদিনা খাবলৈও মেকুৰীয়ে খায়, সিদিনা পাপাই মাছ ধৰিব যায় মেকুৰীয়ে খায়, কি যে হ'ব। অ মাজনী, সেই অমংগলীয়া কথাবোৰ নক'বা আৰু, পাপা আহিবলৈ হৈছে আৰু এতিয়া। ও মাজনী চোৱা, ইফালে কিমান ডাঙৰ মাছ আনিলো। ও পাপা, ইমান ডাঙৰ মাছ আনিলা, তুমি খাবা বুলি ডাঙৰ মাছ এটা লৈ আহিছো, ভিতৰত বহুত কণী আছে। ভালে কৰিলা পাপা, মই মাছৰ কণী খাই বহুত ভাল পাওঁ। বৰ ধুনীয়া মাছ আনিলে দেই, এইটো খাই বৰ মজা লাগিব চাগে। বহুত দিন হ'ল ভাল মাছ নোখোৱা, সেইকাৰণে ডাঙৰ মাছ এটাকে লৈ আহিছো বুইছা। আৰু শুনাচোন, এই ফপৰাকো মই ভাত কেইটামান খাবলৈ মাতি থৈছো দে দুপৰীয়া সাঁজটো, তুমি চাউল কেইটামান হকে ল'লা। অ হ'ব হ'ব, ভালে কৰিলে তাকো মাতি থৈ আহিল। তো ইয়াতে থলো, মই এতিয়া ড্ৰয়িং ৰুমতে অলপ বহোগে, তুমি মোলৈ চাহ একাপ বনাই ধুনীয়াকে লৈ আহিবা দেই, ভাগৰে লাগিছে। হ'ব দিয়া, মই চাহ একাপ লৈ যাম বাৰু। ও পোনাকিটা, এইটো সেই মাছনা মানুহটোৰ ঘৰ, মই যে তোমালোকক কৈছিলো সেইমতে কাম কৰিব লাগিব। আকৌ তোমালোকে ভিতৰলৈ যাবা, মই ইয়াতে সোমাই লুকাই থাকিম, তোমালোকক যেতিয়া মানুহটোৱে খেদি নিব তেতিয়া মই গৈ পিনি পিছফালে দি মাছটো লৈ আহিমগে। কিন্তু এটা কথা মনত ৰাখিবা আকৌ, মানুহটোৱে যাতে তোমালোকক ধৰিব নোৱাৰে, পুৰা জোৰত দৌৰিবা কিন্তু। তুমি চিন্তা নকৰিবা মা, আমি এনেকুৱা জোৰত দৌৰিম, তেওঁ আমাক লগ ধৰিবই নোৱাৰিব। এতিয়া তেন্তে আমি ভিতৰলৈ যাওঁ দেই মা, যোৱা যোৱা পোনাকিটা, মই ইয়াতে লুকাই থাকোঁ। পপৰা আহিব এতিয়া ভাত খাবলৈ, চাহকাপ খাই পিনি মাছটো কাটি বেছি বনাব লাগিব আৰু। অচিছ, এইকেইটা ক'ৰ পৰা আহিলে মেকুৰী? তহঁতক আজি মই খালোঁ আৰু মাছৰ গোন্ধ পাই তহঁতে আহিলেই। তহঁতক আজি মই খেতি খেতি মাৰিলোঁ আৰু। অ' মানুহজন ক'ত গ'ল আকৌ? চাহকাপ পাতিবলৈ কথা এটা সুধি যাওঁ, মানুহজন যে নাইকিয়া হ'লে। কি যে গাত নোহোৱা মানুহ, ক'ত বা গ'ল? মাছ খাওঁ মাছ খোৱা সুৰ আজি উলিয়ালো আৰু তহঁতক, ৰহ পিছে পিছে খেতি খেতি তহঁতক ক'ৰ পোৱামগৈ, আজি ঠিকনা নাই, ওলাবি তহঁতে, তহঁতক আজি মই খেতি খেতি মাছ খোৱা সুৰ উলিয়াম আজি। ৰহ ৰহ, কিয় পলাইছ? মানুহটো গ'ল, এইটো চাঞ্চতে মাছটো লৈ অহাই ভাল হ'ব। ৰবা ৰবা, মাছ খাবলৈ পাবা এতিয়া, বুদ্ধিমতে কাম দিছে, হাতকৈ গৈ মাছটো উঠাই অনাই ভাল হ'ব। ও মাই গড, ইমান ডাঙৰ মাছ, কোনো নথকা চোৱা ইয়াত মনে মনে লৈ যোৱাই ভাল হ'ব। এইটো মাছ খাই কিন্তু বিৰাট মজা লাগিব, ইমান গধুৰ মাছটো ইয়াত দেখি মোৰ একেবাৰে জিভাৰ পানী পৰিছে, যেনে তেনে ইয়াক নিবই লাগিব। জয় বজৰংবলী। বৰ সাংঘাতিক মেকুৰী, ইমান দূৰে দূৰে খেলিলোঁ তথাপি ধৰিব নোৱাৰিলোঁ, তথাপি যে মাছটো ৰক্ষা পৰিলো ক, নিব যে নোৱাৰিলে। মানুহজন ক'ত গ'ল জানো, মাছটোকে বাচোঁ, তেওঁ আহিলে আকৌ খাব বিচাৰিবই নহয়। মাছটো আকৌ ক'লৈ গ'ল, মাছটো যে ইয়াত নাই, কোনে নিলে হয়?
হেৰি আপুনি কৰা আছে শুনিছেনে মাছটো ইয়াত নাই কোনে নিলে জানো কি মাছটো নাই মইতো মাছটো কৰিবলৈ অহা মেকুৰী খেদি খেদি ক'ৰপৰা পালোগে মাছটো আকৌ ক'ত গ'ল অ' ক'তো নাই মাছটো হে হা আমি মেকুৰী কেইটাই নিলে চাগে সিহঁতৰ গেংটোত বহুত মেকুৰী আছে কি আপুনি মেকুৰী খেদি ফুৰিছিল মোক কিয় কথা চাই নক'লে কথা খাই ক'বলৈ মই সুবিধাই নাপালোঁ মই মেকুৰীকেইটা দেখি পূৰা খেদিয়ে গ'লোঁ এনেকুৱা খং উঠি আছিল সিহঁতলৈ মোৰ এতিয়া খাব মাছ মাছ নি পিনি মেকুৰীয়ে খাই চাগে শেষ কৰিলে এফালে পকোৱা ভাত খাবলৈ নিমন্ত্ৰণ কৰি থৈ আহিলোঁ এতিয়া আকৌ মেকুৰীয়ে মাছ চুৰ কৰি নি খালেগৈ এনেকৈ হ'লে কি হ'ব মই মাছ খাবলৈ এৰিবই লাগিব আৰু এদিনো মাছ খাবলৈ শান্তি নাপাওঁ ইদিনাও চুৰে নিয়ে সিদিনাও চুৰে নিয়ে এই মেকুৰীগালৰ পৰা শান্তি কেতিয়া পাম জানো অ' বৌ ভাত হ'লনে একদম ভোক লাগিলে দৌৰি আহিলোঁ ভাত খাওঁ বুলি ভাত ভালকৈ খাবা আজি আমি খাবলৈ অনা মাছটো নি পিনি মেকুৰীয়ে হজম কৰি লাগে কি মাছটো মেকুৰীয়ে আনিলে ঘৰত ভাত নবনাই ইয়াত খাম বুলি তই ভিয়াই আহিলোঁ এতিয়া মাছটো নি মেকুৰীয়েহে খালেগৈ অ' ফপৰা মই খঙে বিষে একেবাৰে জৰ্জৰিত হৈ আছোঁ বুজিছা এনেকুৱা মেকুৰী নহয় সদায় মাছ চুৰ কৰি কৰি খায় এদিনা বৰশী পাবলৈ গ'লোঁ তাতো মাছ চুৰ কৰি খালে এদিন ডাঙৰ মাছ এটা আনিলোঁ সেইটোও চুৰ কৰি খালে আজি আকৌ আমি সকলোৱে মিলি জুলি এসাঁজ খাম বুলি ভাবিলোঁ সেইটোও মেকুৰী আনিলে কি যে হ'ব এনেকৈ এই মেকুৰীকেইটা বেছি হৈছে এই মেকুৰীকেইটা ধৰিব লাগিব বুজিছে হিয়ামন কাই এই মেকুৰীকেইটা কিবা এটা কৰিব লাগিব নহ'লে মুখৰ লোক মুখতে যাব আৰু সদায় সদায় হেৰা শুনিছানে ফপৰা আহিছে যেতিয়া একটো ভাত কেইটামান খুৱাই পঠিয়াব লাগিব বেছি নোখোৱা নোবোৱাকৈ আহিছে তুমি সেই দালি চালি কি কি আছে বনোৱাগৈ আৰু হ'ব দিয়ক আৰু তাকে বনাই মেলি খাওঁ আৰু এসাঁজ কি যে হব মাছে ভাত খাম বুলি দৌৰি আহিলো এতিয়া এনে অৱস্থাহে হল মোৰ যদি ভিডিওটো চাই ভাল পালে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে ভিডিঅ'বোৰ লাইক কৰিবলৈ নাপাহৰিব।